আজি মই দুটা ৰেচিপি বনাম, একদম থলুৱা ৰেচিপি। কোমোৰা, কোমোৰাৰ পাতেদি মই এটা ৰেচিপি বনাম, কোমোৰা দি এটা বনাম। চাওক, কোমোৰাৰ একদম তাজা তাজা পাত লৈছোঁ মই গছৰ পৰা, নিজৰ গছ আছে, ছিঙি আনিছোঁ, ভালকৈ বাছি লৈছোঁ। বাছি লৈ ভালকৈ পাতকেইটা আগতে, সদায় পাতকেইটা আগতে ধুই ল'ব লাগে। গোটা গোটা পাত ধুওঁতে ইজি হয়, সেইকাৰণে পাতকেইটা ধুওঁতে সদায় গোটা গোটা পাতে ধুব লাগে। চাওক মই পাতকেইটা কেনেকৈ কাটিছোঁ, মই কাটাটো এইকাৰণেই দেখাইছোঁ, চাওকচোন মই কেনেকৈ লৈছোঁ। ঠিক এনেকৈয়ে পাতকেইটা ল'ব, লৈ কেনে কাটিব, মিহিন মিহিনকৈ কাটিব। কোমোৰা যিমান স্বাস্থ্যৰ কাৰণে ভাল, কোমোৰাৰ পাতো তেনেকুৱা ভাল। কোমোৰাৰ ফুলো খাব পাৰি। মই আজি কোমোৰাৰ পাত আৰু কোমোৰা মই ৰেচিপি বনাই দেখাম। চাওক মই কেনেকৈ কাটি ল'লোঁ সৰু সৰুকৈ পাতকেইটা। এতিয়া মই চাওক কঁঠালৰ গুটি ল'লোঁ, কঁঠালৰ গুটি মই সিজাই লৈছোঁ। সিজাই লৈ এতিয়া বাছি ল'ম। কঁঠালৰ গুটিও এতিয়া এভেইলেবল, কোমোৰাৰ পাতো এভেইলেবল। চাওক এতিয়া মই কোমোৰাৰ পাতেদি প্ৰথমতে কোমোৰাৰ পাত আৰু কঁঠালৰ গুটিৰে এটা ৰেচিপি বনাই দেখাম। খুব টেষ্টি হয় ৰেচিপিটো। চাওক মই এতিয়া কঁঠালৰ গুটিকেইটা এৰাই কাটি লৈছোঁ। এতিয়া মই কেৰাহীত তেল দিছোঁ, চাওক 2 চামুচ তেল দিছোঁ, বেছি দিয়া নাই। আপোনালোকে যদি বেছি দিব খোজে দিব পাৰে। পিঁয়াজ দিছোঁ এটা, কেঁচা জ্বলা দিছোঁ 4টা, আৰু ইফালে নহৰু দিছোঁ 1 চামুচ দি মই ভালকৈ ভাজি লৈছোঁ। ভাজি লৈ পাতকেইটা দি দিছোঁ। চাওক পাতকেইটা দি এতিয়া মই আন্দাজমতে নিমখ দিম, কিন্তু আপোনালোকে কি কৰিব, যেতিয়া অলপমান ভাজি ল'ব পাতটো, ভাজি লোৱাৰ পাছতে নিমখ দিব। এতিয়া চাওক মই কঁঠালৰ গুটিকেইটাও দি দিছোঁ, নিমখো দি দিছোঁ, অকণমান ধনিয়াৰ গুড়ি দিছোঁ, দেখিছেনে? ধনিয়াৰ গুড়ি দি ভালকৈ মই লৰাই লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে অকণমান হালধিও দিব পাৰে। হালধি দিলে তাৰমানে কঁঠালৰ গুটিকেইটা ৰংকেইটা অলপ হালধীয়া হালধীয়া হ'ব, ভাল লগা হ'ব। মই 2 চিকুটমান হালধি দিছোঁ। হালধি দি মই ভাজি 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 লৈছোঁ। হালধি দিলে কঁঠালৰ গুটিৰ ৰং ধুনীয়া হয়, নহ'লে বগা বগা হৈ থাকে দেখাত। সেইকাৰণে মই 2 চিকুট হালধি দিছোঁ। হালধি দি মই ভালকৈ ভাজি লৈছোঁ। ভাজি লৈ মই ঢাকন মাৰি কেনে থৈ দিছিলোঁ। চাওক এতিয়া কি ধুনীয়া হৈছে, অকণমানো পানী দিব নালাগে। চাওক কি ধুনীয়া হৈছে। চাওক মোৰ ৰেচিপিটো ৰেডি, দেখিছেনে? এতিয়া মই নেক্সট ৰেচিপিটোত আহোঁ। এতিয়া মই কোমোৰা এটা লৈছোঁ। কোমোৰাটোৰ আধাখিনি মই ভালকৈ কাটি লৈছোঁ, পাতল পাতলকৈ কাটি লৈছোঁ। কাটি লৈ এতিয়া মই চাওক মান ধনিয়া লৈছোঁ। মান ধনিয়া এতিয়া বজাৰত এভেইলেবল, আৰু এই শিপাকেইডাল ৰুই দিলেও ধুনীয়াকৈ ঘৰতে আপোনালোকে ৰুই ল'ব পাৰে। এতিয়া মই এইখিনি ধুনীয়াকৈ বাছি লৈছোঁ। বাছি লৈ ভালকৈ ধুই ল'ম, ভালকৈ খচি খচি ধুই ল'ম। এতিয়া চাওক এইখিনি মই এটা ছাইড কৰি থৈ দিলোঁ কোমোৰাখিনি। এতিয়া কিহেদি বনাম জানেনে? ঔটেঙা। ঔটেঙা মই অলপখিনি কাটি লৈছোঁ। এতিয়া তেলত চাওক তেল দিছোঁ, তেলত পিঁয়াজ আৰু জ্বলা মই বেছিকৈ দিছোঁ। এতিয়া চাওক নহৰু দিছোঁ, নহৰু দি মই ভালকৈ ভাজি ল'ম। ভাজি লৈছোঁ। এতিয়া মই কোমোৰাখিনি কাটি লোৱা কোমোৰাখিনি তাতে দি দিছোঁ। চাওক হালধি আন্দাজমতে দিব। এতিয়া চাওক লগতে ঔটেঙাখিনিও দি দিছোঁ। দি দি মই অলপমান ঢাকন মাৰি দিছোঁ। ঢাকন মাৰি যেতিয়া ভাজা ভাজা হ'ব তেতিয়াহে মই নেক্সট ষ্টেপ কৰিম। খুব হেলদি, গৰমৰ ছিজনত খুবেই স্বাস্থ্যৰ কাৰণে খুবেই ভাল। টেঙা, কোমোৰাৰ লগত টেঙা খাই চাবচোন কেনেকুৱা টেষ্টি লাগে, খালেহে বুজি পাব। এতিয়া চাওক মই পানী দিছোঁ, পানী অলপ বেছিকৈ দিম যিহেতু মই টেঙাৰ জোল বনাম, গতিকে মই অলপমান পানীটো বেছিকৈ দিছোঁ। গৰমৰ ছিজনত খাই চাবচোন, গাটো খুব ঠাণ্ডা ঠাণ্ডা লাগে। এতিয়া নিমখ আন্দাজমতে দিছোঁ। ইচ্ছা কৰিলে আপোনালোকে ধনিয়াৰ গুড়ি, জিৰাৰ গুড়ি দিব পাৰে, মই দিয়া নাই। এতিয়া চাওক মান ধনিয়াখিনি সৰু সৰুকৈ কাটি লৈ মই দি দিছোঁ, একদম থলুৱা। আৰু এই বস্তুবিলাক আমাৰ ঘৰতে থাকে, বজাৰত এভেইলেবল, আপোনালোকে এনেকৈ বনাই খাব। সামাৰ ছিজনত খুবেই ভাল এইটো। এতিয়া দেখিছেনে মোৰ ৰেচিপিটো কি ধুনীয়া হৈছে? মোৰ ৰেচিপিটো যদি ভাল লাগিছে এটা লাইক কৰি দিব, আৰু বেছি যদি ভাল লাগিছে
তেতিয়ালে নতুন বিলাকে সাবস্ক্রাইব কৰি ৰব লগতে বেল আইকনটো টিপি থব অলু টিপি থব মোৰ আহিবলগিয়া ভিডিও বিলাক আপোনালোকে পাই থাকিব মোৰ চেনেলত বহুত ধুনিয়া ধুনিয়া ৰেচিপি আছে মিঠা টেঙা তিতা সবে আছে আপোনালোকে মোৰ চেনেলৰ আগৰ ৰেচিপি বিলাক চাই লব থ্যাংক ইউ